আমি আজি দেখুৱাম যে এজন অসম চৰকাৰৰ কেবিনেট মন্ত্ৰীয়ে যি সামাজিক দূৰত্ব বজাই ৰাখি তেওঁ এখন ফাৰ্মাচীলৈ যোৱা দেখিছে আপোনালোকে। অসম চৰকাৰৰ কেবিনেট মন্ত্ৰী এয়া ৰঞ্জিত দত্ত, এই ৰঞ্জিত দত্তই এয়া লখিমপুৰলৈ যোৱা পথত এয়া গহপুৰৰ এখন ফাৰ্মাচীলৈ কি ধৰণে তেওঁ শাৰী পাতি পাতি গৈ তেওঁ ফাৰ্মাচীৰ পৰা ঔষধ লোৱা দৃশ্য আমি দেখুৱাইছোঁ। মই লখিমপুৰলৈ ওলাই আছোঁ, যিহেতু লখিমপুৰৰ কভিড-19ৰ মই ইনচাৰ্জ মিনিষ্টাৰ হিচাপে ৰিভিউ কৰিবলৈ আজি গৈ আছোঁ। লখিমপুৰলৈ গৈ আছোঁ, তাত কভিড-19ৰ যিটো লকডাউন চলি আছে, অহা 3 মে'লৈকে লকডাউন চলিব। তাৰ পৰিপ্ৰেক্ষিতত ইমান দীঘলীয়া সময় যিখিনি তাত জনসাধাৰণ আছে সেই মানুহখিনি তাত তেওঁলোকৰ খোৱা বোৱা কথা বা যিখিনি দুখীয়া লোক আছে তেওঁলোকৰ সাহাৰ্য কি ধৰণে পাইছে, আৰু আমি এতিয়া চৰকাৰে যিখিনি আমাৰ NFSA কাৰ্ড নাই, যিবিলাকৰ অন্ন সুৰক্ষা আঁচনিৰ যোজনাৰ তেওঁলোকৰ কাৰ্ড নাই, সেই লোকসকলক আমি 5 কেজিকৈ চাউল আমাৰ চৰকাৰে দেখি দিয়া সিদ্ধান্ত লৈছে। আৰু সেই পৰিপ্ৰেক্ষিতত মই তাত ৰিভিউ কৰিবলৈ গৈছোঁ যাতে কোনো মানুহ বাদ ধৰি কৰিব নোৱাৰোঁ। হৈছে কিছু লোকে, ধনী লোকে যিবিলাকৰ কাৰ্ড নাই, 1000 টকা তেওঁলোকে লাভ কৰিছে। আৰু সেইবাবে আমি চৰকাৰে সিদ্ধান্ত লৈছোঁ যে এতিয়া আমি যিখিনি আমি দিম সাহাৰ্য, সেই সাহাৰ্যখিনি আমি পইচা নিদিওঁ, আমি তেওঁলোকক চাউল দিওঁ। সেই মানে লেকুনাটো বা সেই যিটো আখোৱা, সেই আখোৱাকে দূৰ কৰিবৰ কাৰণে চৰকাৰে সিদ্ধান্ত লৈছোঁ। আমি কেবিনেটে বহি সিদ্ধান্ত লৈছোঁ যে আমি যিবিলাকৰ ৰেচন কাৰ্ড নাই, যিসকল সচিব আছে, যিবিলাক আপোনাৰ জিয়াৰ যিবিলাক তেওঁলোকৰ গ্ৰাম সেৱক আছে, ৰোজগাৰ সহায়ক আছে, তেওঁলোকৰ যোগেদি আমি সেই কাৰ্ডবিলাক, সেই তেওঁলোকৰ নামবিলাক আমি আনিবৰ কাৰণে আমাৰ পঞ্চায়তৰ, আমাৰ CO জিলা পৰিষদে আমাৰ পঞ্চায়তৰ ছেক্ৰেটাৰীসকলক, BDOসকলক দায়িত্ব দিছে আৰু প্ৰত্যেকটো ব্লকত টাস্ক ফৰ্চ গঠন কৰা হৈছে। গতিকে এতিয়া যিখিনি আমি দিবলৈ গৈ আছোঁ সেইখিনি যাতে কোনো ধৰণৰ আখোৱা পূৰ্ণ নহয় আৰু কোনো মানুহে আঙুলি দি ক'ব নোৱাৰিব যে এজন ধনী মানুহে পাইছে বা দুখীয়া মানুহে পোৱা নাই। গতিকে আমি সকলোকে ল'বলৈ কৈছোঁ, সকলোকে আমি ইয়াত নামভৰ্তি কৰিবৰ কাৰণে কৈছোঁ যে কোনো মানুহ যাতে বাদ নকৰে। সেই পৰ্যবেক্ষণটো এতিয়া দৰকাৰ হৈ পৰিছে। মই আপুনি যিটো কৰিছোঁ যে কিছু ক্ষেত্ৰত এটা আখোৱা হৈছে বা দুৰ্নীতিৰ কথা কৈছে, অকল গহপুৰতে নহয় বিভিন্ন জেগাতো এইটো হৈছে, কিন্তু সেই আখোৱাখিনি দূৰ কৰিবৰ কাৰণে চৰকাৰে এইটো ব্যৱস্থা কৰিছে। আৰু সেইবাবে আমাৰ যোৱাকালি মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া বিশ্বনাথ চাৰিআলি আহি গ'ল, তাৰ ৰিভিউ হৈছে, আৰু অহাকালি আমি বিশ্বনাথ চাৰিআলিটো ৰিভিউ কৰিম। আৰু যে মই লখিমপুৰত মই ৰিভিউ কৰিবলৈ গৈ আছোঁ, বিশেষকৈ প্ৰসংগ এইটোৱেই যে আগন্তুক আমি 3 মে'লৈকে যিটো লকডাউন আছে, সেই লকডাউনত যাতে আমাৰ দৰিদ্ৰ সীমাৰ ৰেখাত থকা দুখীয়া লোকসকল যাতে কোনো ধৰণৰ যাতে ভোকত নাথাকে, তাৰবাবে আমি এইটো ব্যৱস্থা একাংশ গাঁও পঞ্চায়তত যি চৰকাৰে আগবঢ়োৱা 1000 টকা গাঁও পঞ্চায়তৰ প্ৰতিনিধিয়ে তাত কিছু বিসংগতি সৃষ্টি কৰা, আৰু ইতিমধ্যে আমি মন্ত্ৰী ৰঞ্জিত দত্তই আপোনালোকক প্ৰকাশ কৰিলে। বিশ্বনাথৰ পৰা শ্ৰীমন্ত দাস, ETV ভাৰত, অসম।